শাসকীয় বিজেপিত এতিয়া সভাপতি কেন্দ্রিক ব্যাপক চর্চা আরম্ভ হয়েছে। রাজ্যিক বিজেপির সভাপতি ভবেশ কলিতার স্থানত কোন উত্তরসূরী হব সেই লৈ চলিছে চর্চা। ইয়ার মাজতেই শাসকীয় বিজেপির যুব মোর্চার সভাপতিক লৈ আরম্ভ হল বিতর্ক আর চর্চা। যুব মোর্চার সভাপতি পদৰ পৰা এইজন সিদ্ধাংকু অঙ্কুৰ বৰুৱাক অপহৰণ কৰাৰ বাবে উঠি পৰি লাগিছে দলীয় নেতৃত্ব, কিয়নো বিগত লোকসভাৰ নিৰ্বাচনত যুব মোৰ্চাৰ এইজন সভাপতি সিদ্ধাংকু অঙ্কুৰৰ ভূমিকা সঠিক নাছিল বুলি দলৰ ভিতৰতে এতিয়া চলিছে চৰ্চা। লোকসভাৰ নিৰ্বাচনত যুৱ শক্তিক একত্ৰিত কৰাত ব্যৰ্থ হোৱা সিদ্ধাংকু অঙ্কুৰৰ স্থানত এতিয়া দলীয় নেতৃত্ব বিচাৰিছে এজন যোগ্য উত্তৰাধিকাৰী। মুখ্যতঃ যোৰহাটত গৌৰৱ গগৈৰ জয়ে এতিয়া শাসকীয় বিজেপিৰ বহুজনৰ বাবে বেয়া দিনৰ আৰম্ভণি ঘটাইছে। গৌৰৱ গগৈক যোৰহাটত পৰাভূত কৰাত যুৱ শক্তিৰ যি ভূমিকা, সেই ভূমিকা গঢ়ি তোলাত সিদ্ধাংকু অঙ্কুৰ বৰুৱা চূড়ান্তভাৱে ব্যৰ্থ হোৱা বুলিও দলীয় নেতৃত্বই লাভ কৰিছে ৰিপৰ্ট। এইবোৰ অভিযোগৰ ভিত্তিতেই এতিয়া যুৱ মোৰ্চাৰ সভাপতি পদৰ পৰা সিদ্ধাংকু অঙ্কুৰক অপসাৰণ কৰাৰ বাবে দলীয় নেতৃত্বই লৈছে সিদ্ধান্ত। ইপিনে সিদ্ধাংকু অঙ্কুৰ বৰুৱাৰ স্থানত স্থলাভিষিক্ত কৰিবলৈ বিচৰা হৈছে ঋষিৰাজ হাজৰিকাক। এসময়ত লক্ষীমপুৰ আঞ্চলিক ছাত্ৰ সন্থাৰ সাংগঠনিক সম্পাদকৰ পদত কাৰ্যনিৰ্বাহ কৰি ছাত্ৰ ৰাজনীতিত প্ৰৱেশ কৰা ঋষিৰাজ হাজৰিকা আছিল এজন সাংবাদিকো। 2019ত বিজেপিৰ ৰাজ্যিক সমিতিৰ আমন্ত্ৰিত সদস্য হোৱা ঋষিৰাজ হাজৰিকা বৰ্তমান বিশ্বনাথ জিলাৰ বিজেপিৰ সহপ্ৰভাৰী দায়িত্বত আছে। লগতে কাৰ্যনিৰ্বাহ কৰি আছে অসম চৰকাৰৰ যুৱ আয়োগৰ সদস্য হিচাপে। দিছপুৰৰ খবৰ মতে এইজন ঋষিৰাজ হাজৰিকাৰ হাততেই ৰাজ্যিক বিজেপিৰ যুৱ মৰ্চাৰ দায়িত্ব অৰ্পণ কৰিবলৈ লোৱা চিন্তা চৰ্চাত সমৰ্থন জনাইছে একাধিক ক্ষমতাশালী মন্ত্ৰীয়েও। ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। শাসকীয় বিজেপিত এতিয়া সভাপতি কেন্দ্রিক ব্যাপক চর্চা আরম্ভ হয়েছে। রাজ্যিক বিজেপির সভাপতি ভবেশ কলিতার স্থানত কোন উত্তরসূরী হব সেই লৈ চলিছে চর্চা। ইয়ার মাজতেই শাসকীয় বিজেপির যুব মোর্চার সভাপতিক লৈ আরম্ভ হল বিতর্ক আর চর্চা। যুব মোর্চার সভাপতি পদৰ পৰা এইজন সিদ্ধাংকু অঙ্কুৰ বৰুৱাক অপসাৰণ কৰাৰ বাবে উঠি পৰি লাগিছে দলীয় নেতৃত্ব, কিয়নো বিগত লোকসভাৰ নিৰ্বাচনত যুৱ মৰ্চাৰ এইজন সভাপতি সিদ্ধাংকু অঙ্কুৰৰ ভূমিকা সঠিক নাছিল বুলি দলৰ ভিতৰতে এতিয়া চলিছে চৰ্চা। লোকসভাৰ নিৰ্বাচনত যুৱ শক্তিক একত্ৰিত কৰাত ব্যৰ্থ হোৱা সিদ্ধাংকু অঙ্কুৰৰ স্থানত এতিয়া দলীয় নেতৃত্ব বিচাৰিছে এজন যোগ্য উত্তৰাধিকাৰী। মুখ্যতঃ যোৰহাটত গৌৰৱ গগৈৰ জয়ে এতিয়া শাসকীয় বিজেপিৰ বহুজনৰ বাবে বেয়া দিনৰ আৰম্ভণি ঘটাইছে। গৌৰৱ গগৈক যোৰহাটত পৰাভূত কৰাত যুৱ শক্তিৰ যি ভূমিকা, সেই ভূমিকা গঢ়ি তোলাত সিদ্ধাংকু অঙ্কুৰ বৰুৱা চূড়ান্তভাৱে ব্যৰ্থ হোৱা বুলিও দলীয় নেতৃত্বই লাভ কৰিছে ৰিপৰ্ট। এইবোৰ অভিযোগৰ ভিত্তিতেই এতিয়া যুৱ মৰ্চাৰ সভাপতি পদৰ পৰা সিদ্ধাংকু অঙ্কুৰক অপসাৰণ কৰাৰ বাবে দলীয় নেতৃত্বই লৈছে সিদ্ধান্ত। ইপিনে সিদ্ধাংকু অঙ্কুৰ বৰুৱাৰ স্থানত স্থলাভিষিক্ত কৰিবলৈ বিচৰা হৈছে ঋষিৰাজ হাজৰিকাক। এসময়ত লক্ষীমপুৰ আঞ্চলিক ছাত্ৰ সন্থাৰ সাংগঠনিক সম্পাদকৰ পদত কাৰ্যনিৰ্বাহ কৰি ছাত্ৰ ৰাজনীতিত প্ৰৱেশ কৰা ঋষিৰাজ হাজৰিকা আছিল এজন সাংবাদিকো। 2019ত বিজেপিৰ ৰাজ্যিক সমিতিৰ আমন্ত্ৰিত সদস্য হোৱা ঋষিৰাজ হাজৰিকা বৰ্তমান বিশ্বনাথ জিলাৰ বিজেপিৰ সহপ্ৰভাৰী দায়িত্বত আছে। লগতে কাৰ্যনিৰ্বাহ কৰি আছে অসম চৰকাৰৰ যুৱ আয়োগৰ সদস্য হিচাপে। দিছপুৰৰ খবৰ মতে এইজন ঋষিৰাজ হাজৰিকাৰ হাততেই
ৰাজ্যিক বিজেপিৰ যুৱ মৰ্চাৰ দায়িত্ব অৰ্পণ কৰিবলৈ লোৱা চিন্তা চৰ্চাত সমৰ্থন জনাইছে একাধিক ক্ষমতাশালী মন্ত্ৰীয়েও। ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।